মোৰ ইউটিউব চেনেল ৰিয়াস্তৰ ব্লগলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি মোৰ বহুত বহুত আজি মানে একদম উৎফুল্লিত হৈ আছে। এটা মোৰ এক মাহ পুৰা যুঁজি থকা এটা বস্তু মোৰ আহি গৈছে, অলৰেডি তাক আনিব গৈ আছোঁ, নাৰায়ণপুৰ পোষ্ট অফিচ দিক্ৰম। তেন্তে আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো। আজি মই বহুত বহুত বেছি এক্সাইটমেণ্ট হৈ আছোঁ, কাৰণ মোৰ এটা বহুত এটা মানে সপোনৰ নিচিনা এটা বস্তু আহি আছে। তেন্তে বলক মই এতিয়া চিধা যাওঁ দিক্ৰম পোষ্ট অফিচ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব, আৰু মই লগতে আজি আনবক্সিং কৰিম। আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো। এই বৰ্তমান আমি আহি পাই গ'লোঁ, চাওক ক'ত পালোহি, পোষ্ট অফিচ। দিক্ৰম পোষ্ট অফিচ বৰ্তমান পাই গ'লোঁ। এতিয়া 9:30 সময় হৈছে, আৰু অলপ টাইম ৰখিব লাগিব। তাৰপিছত দেখা পাব মই কিহৰ কাৰণে আহিছোঁ। একদম আজি বহুত বেছি বেছি ফূৰ্তি হৈ আছে। আপোনালোকে চাই থাকক, ভিডিঅ'টো স্কিপ নকৰিব, একদম শেষলৈকে চাই থাকক। তো ফাইনেলি পোষ্ট অফিচত অলপ টাইম ৱেইট কৰিব লগা হ'ল, কাৰণ কেলৈ মই অলপ অলপ আগত গ'লোঁ। তো তাতে অলপ ভিডিঅ'টো নবনালোঁ, তো মই বস্তুটো লৈ আহি পালোঁহি বৰ্তমান ঘৰত। তো এতিয়া চাওক কি বস্তু মই আনিব গৈছিলোঁ। এতিয়া এ চাওক মোৰ হাতত আহি পাই গ'লোঁ। এতিয়া মই আপোনালোকৰ আগত খুলি দেখাই আছোঁ মই কি আনিছোঁ। আৰু এয়া চাওক মই খুলি আছোঁ, বহুত বেছি বেছি ফূৰ্তি লাগি আছে আজি। এইখন হ'ল পাছপৰ্ট। পাছপৰ্ট আহি গ'ল, কাৰণ কেলৈ মই বাহিৰত যোৱা প্ৰগ্ৰেম মই কৰি আছোঁ। ছ' সেইকাৰণে মই পাছপৰ্টখন মানে বহুত চেষ্টা কৰিছিলোঁ, মানে বহুত ডকুমেণ্টছো লাগে। তো সেইখিনি কৰি মেলি মানে বহুত এছ পি অফিচ, থানা আৰু ইণ্টাৰভিউ মাৰিছোঁ। মাৰি মেলি মানে আপোনাৰ অলৰেডি ছাকচেছ হ'লোঁ যে একমাহৰ পিছত মই পাছপৰ্টখন আহি পালোহি। এয়া চাওক মোৰ ইয়াত এভিডেন্স আছে, মই দেখাই আছোঁ আপোনালোকক। এইটো মোৰ ফেমিলি এড্ৰেছ আছে ইয়াতে। এইটো মানে বহুত বেছি বেছি মানে আৰু ফূৰ্তি আৰু ক'বলৈ ভাষা নাই। তো আৰু মই আপোনাৰ লগতে আৰু এটা কথা কৈ দিছোঁ, তো পাছপৰ্টখন আপুনি অনলাইন কেনেকৈ কৰিব লাগিব আৰু কি কি কৰিব লাগিব মই ইয়াৰ ওপৰত মই এটা নেক্সট ভিডিঅ'ত মই আপোনালোকক মই অৱগত কৰিম। তো আপোনালোকে নেক্সট আৰু 2-3 ডেইজৰ পিছত মই আপোনাক ইয়াৰ ওপৰত টপিক মই বনাম এটা। আপোনালোকে মোৰ প্লিজ মোৰ চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যাতে মই আৰু ভাল ভালকৈ আপোনালোকক জনাব পাৰোঁ। আৰু অলৰেডি পাছপৰ্টখন আহি গ'লতো গম পাইছে। তো কৰোনা যেতিয়া ঠিক হ'ব তাৰপিছত মই বাহিৰত যোৱাৰ প্ৰগ্ৰেম কৰি আছোঁ। তো বাহিৰত যাম, আপোনালোকে ধুনীয়া ধুনীয়া ব্লগ চাবলৈ পাব। তেন্তে মোৰ চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি ল'ব, আৰু অনাগত দিনত আৰু সুন্দৰ ভিডিঅ' পাব। তো আজিলৈ তো এয়ে মোৰ একদম সপোনৰ বস্তুটো আহি গৈছে। তেন্তে আজিলৈ ধন্যবাদ, জয় আহোম।